গুড ইভিনিং মই তোমালোকক 5-6 মিনিটৰ ভিতৰতে গোটেই প্ৰচেছটো কলেজ চিলেকশ্যনত দেখুৱাই দিম তোমালোকক ৱাচিং নকৰাকৈ তোমালোকে বেলেগ ভিডিঅ' চোৱাৰ প্ৰয়োজন নাহে আৰু মই তোমালোকক এতিয়া এটা লিংক দিম লিংক ক্লিক কৰিবা তোমালোকে এইটো পেজত আহি যাবা তাৰপিছত তোমালোকে ইয়াত ক্লিক কৰিবা তোমালোকে অলৰেডি ৰেজিষ্ট্ৰেশ্যনটো প্ৰচেছটো কৰি থৈছা যেতিয়া তোমালোক কলেজ চিলেকশ্যন কৰাটো বেছি সময় নালাগে তোমালোকক মই ৰেজিষ্ট্ৰেশ্যন প্ৰচেছটো দেখুৱাই দিয়া নাই তোমালোকে এতিয়া কলেজ চিলেকশ্যনটো চোৱা তোমালোকে দুটা ডকুমেণ্টছ ৰেডি কৰি ৰাখা অনলি দুটা তোমালোকে হায়াৰ ছেকেণ্ডাৰী মাৰ্কশ্বিটটো আৰু প্লাছ তোমালোকৰ ক্লাছ 10ৰ মাৰ্কশ্বিটটো ৰাখা তোমালোকে এই দুটা বস্তু তোমালোকে আপলোড দিব লাগিব তো এই দুটা বস্তু ৰেডি কৰি ৰাখা বাকী প্ৰচেছটো মই তোমালোকক দেখুৱাই আছোঁ ওইটো কম সময় মই তোমালোকক গোটেইখিনি প্ৰচেছ দেখুৱাই দিম মই তোমালোকক ৱাচিং নকৰোঁ টাইম ঠিক আছে তোমালোকে নেক্সট প্ৰচেছ চোৱা তোমালোকে যেতিয়া ৰেজিষ্টাৰ কৰিছিল তোমালোকক তেতিয়া ৰেজিষ্ট্ৰেশ্যন এটা নম্বৰ পাইছে তোমালোকে যেতিয়া ৰেজিষ্টাৰ কৰিছিলা ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ইয়াত বহাই দিয়া আৰু পাছৱৰ্ডটো ইয়াত বহাই দিয়া তাৰপিছত তোমালোকে ইয়াত ক্লিক কৰি দিবা ইয়াত কেপচা এটা আছে এই কেপচাটো তোমালোকে ফিল কৰি দিবা এই কেপচাটো যি হিচাপে লিখা আছে 377421 ইয়াত লিখি দিবা আৰু লগইন ক্লিক কৰি দিবা তো লগইন হৈ যাব মই এইটো ডিটেইলছখিনি ফিল আপ কৰি তোমালোকক দেখুৱাই আছোঁ তাৰপিছত তোমালোকৰ এইটো পেজ খোল খাব ইয়াত তোমালোকৰ ইপিনে নামটো আহি যাব আৰু ৰেফাৰেঞ্চ নাইটো ইয়াত আহি যাব মই অলপ হাইড কৰি দিছোঁ তোমালোকক তাৰপিছত তোমালোকে তললৈ স্ক্ৰল কৰিবা তাৰপিছত তোমালোকে দেখিবা যে ইয়াত এপ্লাই কলেজ বুলি আহিছে এইটো মই মাৰ্কিং কৰি দেখুৱাইছোঁ মই কালাৰটো চেঞ্জ কৰি দি আছোঁ তাৰপিছত তোমালোকে এইটো এপ্লাই কলেজ ইয়াত ক্লিক কৰিবা তোমালোকে তাৰপিছত তোমালোকৰ এইটো পেজ খোল খাব তাৰপিছত তোমালোকে মই যেনেকৈ তোমালোকক দেখিম ঠিক তেনেকৈ তোমালোকে কৰিবা তেতিয়া তোমালোকৰ ভুল নহয় আৰু তাৰপিছত তোমালোকে ইয়াত এডমিশ্যন মোডত ক্লিক কৰিবা ইয়াত ক্লিক কৰি তোমালোকে নন CUT কৰিবা তাৰপিছত তোমালোকৰ ইউনিভাৰ্চিটি চিলেক্ট কৰিব দিব তোমালোকে যিটো ইউনিভাৰ্চিটি হয় তোমালোকৰ আমাৰ মেক্সিমাম গুৱাহাটী ইউনিভাৰ্চিটি থাকে তাৰপিছত তোমালোকৰ যাৰ যিটো ইউনিভাৰ্চিটি হয় তোমালোকৰ দি দিবা ইয়াত চিলেক্ট কৰিবা তোমালোকৰ আহি যাব মই গুৱাহাটী ইউনিভাৰ্চিটি দেখুৱাই আছোঁ তোমালোকক এইটো গুৱাহাটী ইউনিভাৰ্চিটি আহি গৈছে তাৰপিছত তোমালোকৰ কলেজ ডিপাৰ্টমেণ্ট ইন ইউনিভাৰ্চিটি কেম্পাছ এইটো তোমালোকে চোৱা তাৰপিছত তোমালোকৰ ইয়াত কলেজ চিলেক্ট কৰা অপশ্যনটো আহি যাব তোমালোকে কলেজ কেনেকৈ চিলেক্ট কৰিব পাৰি তোমালোকে চাৰ্চ কৰিব পাৰিবা ইয়াত তোমালোকৰ কলেজখন নামৰ যি হয় যায় তোমালোকে ইয়াত চাৰ্চ কৰিব পাৰিবা নহ'লে তোমালোকৰ ইয়াত অপশ্যনো আহি আছে তোমালোকে এনেকৈ বিচাৰিব পাৰিবা তোমালোকৰ যি হয় পূব কামৰূপ কলেজ প্ৰগতি কলেজ প্ৰাগজ্যোতিষ কলেজ যি হয় মই ৰেণ্ডমলি এটা চিলেক্ট কৰি দেখুৱাই দিছোঁ এনেকৈ আহি যাব তোমালোকক তাৰপিছত তোমালোকে স্ক্ৰল কৰি প্ৰগ্ৰেম লেভেলত আহিবা প্ৰগ্ৰেম তোমালোকৰ এইটো ইয়াত বেচেলৰ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰেম তাৰপিছত তোমালোকৰ চিম টাইপটো হ'ব NEP ষ্ট্ৰীম তাৰপিছত তোমালোকৰ প্ৰগ্ৰেমত আহিবা তোমালোকৰ প্ৰগ্ৰেমত এইটোত তোমালোকে যি ল'ব খোজা মানে কলেজখনৰ স্পেচিফিক হিচাপে যদি ছায়েন্স কমাৰ্চ আৰ্টছ তেনেকুৱা থাকে ন তেতিয়া তোমালোকৰ তিনিটা ষ্ট্ৰীম দেখুৱাই দিব যদি অনলি আৰ্টছ থাকে তো আৰ্টছ দেখুৱাই দিব মইতো আৰ্টছটো ক্লিক কৰিছোঁ তোমালোকক তাৰপিছত তোমালোকে ইয়াত ক্লিক কৰিবা ইয়াত কৈছে যে লিংক টু কলেজ এডমিশ্যন পলিচি আৰু তোমালোকৰ আই হেভ ৰিড টু পলিচি তোমালোকে সকলোৱে পঢ়ি ইয়াত ক্লিক কৰা বুলি তোমালোকে এইটো কৰি দিছে তাৰপিছত তোমালোকে ইয়াত প্ৰচিড ক্লিক কৰি দিবা ক্লিক কৰাৰ পিছত তোমালোকৰ এটা পপ আপ আহি যাব ইউ হেভ ষ্টাৰ্টেড এপ্লিকেশ্যন টু প্ৰগ্ৰেম বেচেলৰ অফ আৰ্টছ তোমাৰ এইটো আহি যাব তাৰপিছত তোমাৰ তললৈ স্ক্ৰল কৰা তাৰপিছত তোমালোকৰ ইয়াত আহি যাব চিলেক্ট এডমিশ্যন চিম বুলি তাৰপিছত তোমালোকে ইয়াত চিমটো ক্লিক কৰিবা তোমালোকৰ ইয়াত অপশ্যন আহি গৈছে 1 মেজৰ 1 মাইনৰ বুলি কিছুমানত নাহে বাৰু এইটো তোমালোকৰ আহি গৈছে 1 মেজৰ 1 মাইনৰ বা 2 মাইনৰ তোমালোকে মানে এটা মেজৰ এটা মাইনৰ ল'ব পাৰিবা আৰু নহ'লে তোমালোকে দুটা মাইনৰ ল'ব পাৰিবা মই এটা মেজৰ আৰু এটা মাইনৰ লৈ দেখুৱাই আছোঁ তোমালোকক ইয়াত ক্লিক কৰিলোঁ চিলেক্ট গ্ৰুপত ক্লিক কৰি তাৰপিছত তোমালোকৰ ইয়াত চিলেক্ট গ্ৰুপত তোমালোকে আৰ্টছ ছ'চিয়েল ছায়েন্স যদি তোমালোকে আৰ্টছৰ ছাবজেক্ট ল'ব বিচাৰিছে তোমালোকে ইয়াত কৰিব পাৰিবা আৰু যদি তোমালোকে ছায়েন্সৰ কিবা ছাবজেক্ট ল'ব বিচাৰিছে তোমালোকে ইয়াত যদি মই তোমালোক ৰেণ্ডমলি এটা চিলেক্ট কৰি দেখুৱাইছোঁ যদি তোমালোকে ছায়েন্সত ক্লিক কৰা তেনেহ'লে ইয়াত ছায়েন্সৰ ছাবজেক্টবিলাক শ্ব' কৰিব তাৰপিছত তোমালোকৰ মই আৰ্টছত ক্লিক কৰি দেখুৱাই আছোঁ তোমালোকৰ যদি তোমালোকে আৰ্টছ ষ্ট্ৰীমটো ল'ব খোজা তেতিয়া আৰ্টছত ক্লিক কৰিবা তোমালোকৰ আৰ্টছৰ ছাবজেক্টখিনি ইয়াত শ্ব' কৰিব ছাবজেক্ট 1ত এইটো তোমালোকে মনত ৰাখিবা ছাবজেক্ট 1টো সদায় মেজৰ এইটো বস্তু তোমালোকে মনত ৰাখিবা ছাবজেক্ট 1টো সদায় মেজৰ তোমালোকে ছাবজেক্ট 1টো ক্লিক কৰিবা ইয়াত তোমালোকৰ এডুকেশ্যন মই এডুকেশ্যন মেজৰ দিছোঁ তাৰপিছত তোমালোকৰ চিলেক্ট গ্ৰুপ ইয়াত তোমালোকে ইচ্ছা কৰিলে ইয়াত গ্ৰুপটো চেঞ্জ কৰিব পাৰা তোমালোকে ছায়েন্স ষ্ট্ৰীমৰ পৰা এখন ছাবজেক্ট ল'ব পাৰা মই ইয়াতে আৰ্টছ চিলেক্ট কৰিছোঁ তাৰপিছত তোমালোকে যিটো ছাবজেক্ট ল'ব বিচাৰিছা তোমালোকে ইয়াত ক্লিক কৰি চাবা যদি তোমালোকে ছায়েন্সত ক্লিক কৰা তোমালোকৰ ছায়েন্সৰ ছাবজেক্ট কিছুমান শ্ব' কৰিব ইয়াত তাৰপিছত তোমালোকে যদি যি তোমালোকৰ ষ্ট্ৰীম ল'ব বিচাৰিছা মই তোমালোকক বায়'লজিকেল ছায়েন্স এন্থ্ৰপ'লজি
ল'ব বিচাৰিছে তো মই এণ্টাৰ কৰি দি আছোঁ তাৰপিছত তোমালোকে সকলোখিনি হোৱাৰ পিছত তোমালোকে প্ৰচেছত ক্লিক কৰি দিবা কিবা বুজি নাপালে মোক কমেণ্ট কৰিবা মই কৈ দিম তাৰপিছত তোমালোকৰ এনেকুৱা এটা পপআপ আহি যাব ইনফো ইউৰ কোৰ্ছ ছিলেকশ্যন অফ বেচেলৰ অফ আৰ্টছ হেজ বিন ছাকচেছফুলি বুলি আহি যাব তাৰপিছত তোমালোকে ক্লিক কৰি তলফালে তাৰপিছত তোমালোকে ইয়াত নেক্সটত ক্লিক কৰি দিবা তাৰপিছত স্ক্ৰল কৰি তাৰপিছত তোমালোকৰ ইয়াত পাৰ্চনেল ডিটেইলছখিনি শ্ব' কৰিব তোমালোকে স্ক্ৰল কৰি চাবা গোটেইখিনি পাৰ্চনেল ডিটেইলছ তোমালোকৰ আছে তোমালোকে ৰেজিষ্ট্ৰেশ্যন কৰোঁতে যিখিনি ডিটেইলছ ভৰাই দিছে তোমালোকৰ গোটেইখিনি ইয়াত শ্ব' কৰিব তাৰপিছত তোমালোকে তললৈ স্ক্ৰল কৰিবা তাৰপিছত তোমালোকে নেক্সট বুটানত ক্লিক কৰি দিবা তোমালোকৰ একাডেমিক ডিটেইলছখিনি বহুৱাব লাগিব যেনে তোমালোকৰ ক্লাছ 10 কেতিয়া পাছ কৰিছিলা তোমালোকে ইয়াত বহুৱাই দিব লাগিব তোমালোকে ইয়াত ক্লাছ 10ৰ পাছিং ইয়াৰটো দি দিয়াৰ পিছত ইয়াত তোমালোকৰ ক্লাছ 10ৰ পাৰ্চেণ্টেজটো দি দিবা তাৰপিছত তোমালোকৰ ইয়াৰ পাৰ্চেণ্টেজটো দি দিবা তোমালোকৰ যিখিনি নম্বৰ পাইছে তাৰপিছত 6 হৰণ কৰি তোমালোকৰ ইয়াৰ পাৰ্চেণ্টেজটো দি দিবা তাৰপিছত তোমালোকৰ ক্লাছ 10ত কিমান ডিভিজন পাইছিলে সেইটো দি দিবা তোমালোকৰ তাৰপিছত কলেজৰ নাম দি দিবা স্কুলৰ নাম যিটো তোমালোকে পঢ়িছিলা তাৰপিছত তোমালোকৰ ইয়াত তোমালোকৰ সেৱা চাৰ্চ কৰিবা আহি যাব ইয়াত তোমালোকৰ চিলেক্ট ইউনিভাৰ্চিটিটো তাৰপিছত তোমালোকৰ যিখিনি ছাবজেক্ট আছিল তোমালোকৰ ছাবজেক্টখিনি ইয়াত দি দিবা তোমাৰ ছাবজেক্টখিনি ইয়াত কম্বাইন হৈ যাব ঠিক আছে মই নেক্সট আকৌ দেখুৱাইছোঁ তোমালোকক যে হাই ছেকেণ্ডাৰী তোমালোক ডিটেইলছখিনি পূৰা কৰিব লাগিব ইয়াত তোমালোকৰ ষ্টেটাছ ইয়াত পাছতে হ'ব তোমালোকৰ যদি বৰ্তমান তোমাৰ ৰিজাল্ট আহি গৈছে যেতিয়া তোমালোকৰ ফাইনেল এক্সামিনেশ্যন তোমালোকে এইবাৰেই পাছ কৰিছা তোমালোকৰ ৰিজাল্ট পিছে হ'ব তোমাৰ ইউনিভাৰ্চিটিটো তোমালোকৰ এইটো তোমাৰ আছাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিল হ'ব আছাম হায়াৰ ছেকেণ্ডাৰী তো অহা নাই ন ব'ৰ্ড অফ ছেকেণ্ডাৰী মহাৰাষ্ট্ৰ আচ্ছা আছাম তোমালোকে এনেকুৱা আনিব পাৰিবা তোমালোকৰ ওপৰতে আহি গৈছে ইয়াত ক্লিক কৰি দিবা তোমালোকে তাৰপিছত তোমালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ ইয়াত বহাই দিবা তোমালোকৰ ৰোল নম্বৰটো ইয়াত বহাই দিবা তাৰপিছত তোমালোকৰ ডিভিজন কি পাইছা তোমালোকে ইয়াত বহাই দিবা তাৰপিছত তোমালোকৰ যিখনৰ পৰা তোমালোকে হায়াৰ ছেকেণ্ডাৰী পাছ কৰিলে তোমালোকে ইয়াত ক্লিক কৰি দিবা তোমালোকৰ হায়াৰ ছেকেণ্ডাৰীত তাৰপিছত ছাবজেক্ট কি আছিল তোমালোকে ইয়াত ছাবজেক্টটো বহাই দিবা তোমালোকৰ তাৰপিছত তোমালোকে তললৈ স্ক্ৰল কৰি দেখিবা যে ইয়াত কৈছে ইনচিয়ৰ অল দ্য ছাবজেক্ট ফ্ৰম দ্য অৰিজিনেল মাৰ্কশ্বিট কাৰেক্টলি বিল' হায়াৰ এডুকেশ্যন ইনষ্টিটিউট তোমালোকৰ ইয়াত বেষ্ট 5 বা বেষ্ট 3 মাৰ্কশ্বিট তোমালোকৰ ছাবজেক্ট দি দিব দিছে তোমালোকৰ ইয়াত তোমালোকৰ তললৈ স্ক্ৰল কৰিবা দেখিবা যে তোমালোকৰ ইয়াত এনেকুৱা আহি যাব তোমালোকে ইয়াত ক্লিক কৰিবা তোমালোকৰ ইয়াত ছাবজেক্ট ক্লিক কৰিবা তোমালোকৰ মই তোমালোকক দেখুৱাই দি আছোঁ তোমালোকৰ মিল মই চিলেক্ট কৰি কৈছে ক্লিক কৰি তোমালোকৰ মাৰ্কশ্বিটত যেনেকৈ আছে ক্লিক কৰিবা ইয়াত তোমালোকে টোটেল নম্বৰ এণ্টাৰ কৰিবা তোমালোকে যিখিনি পাইছা আৰু তোমালোকে ইয়াত যিমানখিনি নম্বৰ আছিল এণ্টাৰ টোটেল নম্বৰ যিটো আছিল তোমালোকে ইয়াত ক্লিক কৰিবা ঠিক আছে তেনেকৈ তোমালোকে বাকীখিনি কৰি লোৱা ইয়াত সকলোখিনি কৰি দিবা তোমালোকৰ মাৰ্কখিনি সকলো বহোৱাৰ পিছত তোমালোকে 7 নেক্সট ক্লিক কৰি দিবা তাৰপিছত তোমালোকে আপডেট কৰিব থাকিলে আপডেট কৰিবা নহ'লে তোমালোকে নেক্সট বুটানত ক্লিক কৰি দিবা তোমাৰ গোটেই প্ৰিভিউখিনি চোৱাৰ পিছত তাৰপিছত তোমালোকৰ আদাৰ ডিটেইলছটো আহি যাব তোমাৰ যেনেকৈ চাই ল'বা এইখিনি তোমালোকৰ ৰেজিষ্ট্ৰেশ্যন কৰোঁতে দিয়া গৈছিল তাৰপিছত তোমালোকৰ তলত স্ক্ৰল কৰিবা এইখিনি আহি গৈছে তোমালোকৰ তাৰপিছত নেক্সট কৰিবা তোমালোকৰ এইটো আপলোড ছেকশ্যনটো আহি গৈছে ইয়াত তোমালোকৰ ৰেজিষ্ট্ৰেশ্যন কৰোঁতে তোমালোকৰ ফটোৰ ছিগনেচাৰ দিয়া আছিল বাকীখিনি তোমালোকৰ জাষ্ট হাই ছেকেণ্ডাৰী প্লাছ ক্লাছ 10ৰ মাৰ্কশ্বিটখন আপলোড কৰি দিয়া তোমালোকে 10ৰ পৰা 1 KB ভিতৰত হ'ব লাগিব যদি তোমালোকে এইটো মানে চাইজটো মিলাব নাজানা বা নোৱাৰা মোক কৈ দিবা মই তোমালোকক শিকাই কেনেকৈ মিলাব লাগে এতিয়া মই আপলোড কৰি তোমালোকক দেখুৱাই আছোঁ তাৰপিছত তোমালোকে ইয়াত জে পি জি আৰু বা PDF ফৰ্মেট আপলোড কৰিব পাৰিবা মই আপলোড কৰিলোঁ তাৰপিছত তোমালোকক প্ৰিভিউ অপশ্যন ক্লিক কৰিবা তোমালোকৰ চাই ল'বা তোমালোকে যদি ভুল সকলো চোৱাৰ পিছত তোমালোকৰ ছাবমিট বুটানত তোমালোকে স্ক্ৰল কৰিবা তলফালে তাৰপিছত তোমালোকৰ ছাবমিট বুটান আহি যাব তাত তোমালোকে ক্লিক কৰি দিবা তাৰপিছত তোমালোকৰ ক্লিক কৰাৰ পিছত তোমালোকৰ এটা অপশ্যন আহিব যে তোমালোকৰ হোষ্টেল লাগে নেকি যদি তোমালোক লাগে ইয়েছ কৰিবা আৰু যদি তোমালোক নালাগে ন' ৰাখিবা তাৰপিছত তোমালোকে ইয়াত ক্লিক কৰিবা ক্লিক কৰাৰ পিছত তোমালোকে ছেভ ডিটেইলছ কৰি দিয়া ডিটেইলছত ক্লিক কৰাৰ আগত তোমালোকৰ ইয়াত আকৌ ছেভ বক্স আহি গৈছে ইয়াত তোমালোকে তলত স্ক্ৰল কৰি দেখা তোমালোকৰ নাম এড্ৰেছ সকলোখিনি আহি গৈছে তোমালোকে সকলোতে টিক কৰি দিয়া এনেকৈ টিক কৰি দিয়াৰ পিছত গোটেইকেইটা অপশ্যন টিক কৰি দিয়াৰ পিছত তোমালোকৰ ওপৰকেইটা টিক কৰি দিয়া মই হাইড কৰি দিছোঁ সকলো তোমালোকে টিক কৰি দিবা তোমালোকে পঢ়ি চাবা তোমালোকে যদি পঢ়ি চাব বিচাৰা
তোমালোকে যদি নিজৰ মোবাইলেৰে কৰি আছা এইটো টকিং ছাৰ্ভিচ ফ্ৰম CSC ইগন'ৰ কৰিবা আৰু যদি তোমালোকে ৰাখিছা ইয়েছ কৰিবা মই তোমালোকক মোবাইলতে শিকাই আছোঁ কেনেকৈ কৰিব লাগে তুমি নিজে কৰিব পাৰিবা মই নৈ ৰাখা তাৰপিছত এইখিনিতে মই ওপৰত তোমালোকৰ হোষ্টেল টেষ্টটো ছেভ বটনটো ক্লিক কৰিবা নহ'লে তোমালোকৰ এইফালে ছাবমিট এপ্লিকেশ্যন নাহে ওপৰত তোমালোকে ছেভ বটনটো ক্লিক কৰিবা য'ত তোমাৰ হোষ্টেল টেষ্টটো ইমান দেখুৱাইছিলোঁ ন কৰি তাত ছেভ কৰাৰ পিছত তোমালোকৰ এইটো অপশ্যন আহি যাব তাৰপিছত তোমাৰ টিক কৰি ইয়াত ছাবমিট এপ্লিকেশ্যন কৰি দিয়া তাৰপিছত তোমালোকৰ ডিটেইলছটো এনেকৈ আহি যাব তোমালোকৰ হৈ গ'ল এপ্লিকেশ্যন ছাবমিট হৈ গ'ল তোমালোকৰ এখন কলেজ এপ্লাই কৰা হৈ গ'ল যদি তোমালোকৰ বেলেগ কলেজ এপ্লাই কৰিব বিচাৰা মই যেনেকৈ মই তোমালোকক দেখুৱাই দিম বাৰু যদি তোমালোক লাগে ঠিক আছে এতিয়া আজিলৈ এইটো ভিডিঅ' বহুত লং হৈ গ'ল তোমালোকে যদি কিবা অসুবিধা পোৱা মোক কমেণ্ট কৰিবা কিবা নোৱাৰিলে ক'বা তোমালোকে মই এটা টেলিগ্ৰাম চাট বক্স এটা গ্ৰুপ বনাইছোঁ তাত তোমালোকে জইন হৈ ল'বা তোমালোকে লেটেষ্ট আপডেটবিলাক অতি সোনকালে পাই যাবা আৰু তোমালোকে তাতে কনভাৰ্চেশ্যন কৰাটো সহজ হ'ব মই বহুত ৰিপ্লাই থাকিব লগা হৈছে মানে বিচাৰি থাকিব লাগে তোমালোকৰ কমেণ্টবিলাক বহুত কমেণ্ট আহি আছে তেনেকৈ তোমালোকৰ যদি কিবা অসুবিধা হয় তোমালোকে লিংকটো ক্লিক কৰি তোমালোকে জইন হৈ লোৱা মই টেলিগ্ৰাম লিংক সকলো ডেছক্ৰিপশ্যনত দিয়া থাকিব ঠিক আছে আজিলৈ এইখিনি তোমালোকে তাত প্ৰিণ্ট ফৰ্মত ক্লিক কৰা তোমালোকৰ নিজৰ প্ৰিণ্ট উলিয়াই লোৱা ঠিক আছে আজিলৈ তেনেহ'লে থেংক ইউ